নমস্কাৰ, তোমালোক ভালে আছানে? নিশ্চয় ভালে আছা, ঘৰতে পঢ়া শুনা নিশ্চয় কৰি আছা। যিহেতু পৰীক্ষা হ'বই, গতিকে কলেজ বন্ধ বুলি ভাবি পেলাই পঢ়া শুনাৰ পৰা আঁতৰি নাথাকিবা। আমি তোমালোকক যিমানখিনি পাৰোঁ সহায় কৰিমেই, আৰু তোমালোকে নিজেও ঘৰত পঢ়া শুনা কৰি থাকা, আৰু কিবা অসুবিধা হ'লে আমিতো আছোৱেই, যোগাযোগ কৰিবা। গতিকে আজি তোমালোকৰ কাৰণে মই ৰজনীকান্ত বৰদলৈৰ নিৰ্মল ভকত উপন্যাসখনৰ আলোচনা এটা লৈ আহিছোঁ। তোমালোকক মই আজি যিহেতু তোমালোকৰ প্ৰথম মই আৰম্ভ কৰিছোঁ, সেইকাৰণে উপন্যাসখনৰ ভিতৰলৈ উপন্যাসখনৰ বিষয়বস্তুলৈ সোমাই যোৱাৰ আগতে তোমালোকক মই ৰজনীকান্ত বৰদলৈৰ বিষয়ে অকণমান কওঁ, তাৰপিছত উপন্যাস কিনো সেই বিষয়েও দুটা লাইন কেৱল কৈ লওঁ, যাতে তোমালোকে পিছৰ পৰ্যায়ত উপন্যাসখনৰ ভিতৰলৈ সোমাই যোৱাত সুবিধা হয়। ঠিক আছে, এতিয়া চাবা, উপন্যাস সাহিত্য হৈছে আধুনিক যুগৰ জনপ্ৰিয় এক সৃষ্টিশীল শিল্পকৰ্ম। উপন্যাস এখনত মানৱ জীৱনৰ সকলোবোৰ দিশেই বিস্তৃতভাৱে প্ৰতিফলিত হয়। আচলতে চাব গ'লে এনেকুৱা ধৰণৰ কথা যে এখন উপন্যাসত সমাজৰ একেবাৰে নিচজন দুখীয়া সেই ব্যক্তিজনৰ পৰা আৰম্ভ কৰি একেবাৰে যিজন ৰাজকীয় পৰিৱেশত ডাঙৰ হৈছে সেই ব্যক্তিজনলৈকে সুন্দৰভাৱে উপন্যাস এখনত প্ৰতিফলিত হয়, উপন্যাস এখন গঢ়ি উঠে। গতিকে চাবা, আমি অসমীয়া উপন্যাস সাহিত্যৰ এগৰাকী লব্ধ প্ৰতিষ্ঠ বা তথা প্ৰাতস্মৰণীয় যিসকল উপন্যাসিক আছে সেইসকলৰ ভিতৰত ৰজনীকান্ত বৰদলৈ হৈছে অন্যতম সাহিত্যিক তথা প্ৰাতস্মৰণীয় লেখক। তেওঁ যিকেইখন উপন্যাস ৰচনা কৰিছে সেই উপন্যাসৰ প্ৰায়কেইখনেই তোমালোকৰ এই ইতিহাসৰ পটভূমিত ৰচনা কৰা হৈছে, ইতিহাসৰ পটভূমিত ৰচনা কৰা উপন্যাস। অসমীয়া সাহিত্যত এই প্ৰথমবাৰৰ বাবে ইতিহাসক সম্বলন কৰি, ইতিহাসক আধাৰ হিচাপে কৰি পদ্মনাথ গোহাঁই বৰুৱাই ভানুমতি আৰু লাহৰী নামৰ দুখন উপন্যাস লিখিছে। এই দুখন আছিল অসমীয়া উপন্যাস সাহিত্যৰ প্ৰথম ইতিহাস সমৃদ্ধ উপন্যাস। ঠিক আছে, তাৰপিছত আমি যদি সেই ইতিহাসক আশ্ৰয় কৰি লিখা উপন্যাস লিখাসকলৰ ভিতৰত সৰ্বশ্ৰেষ্ঠ বুলি ক'লেও ভুল নহয়, সৰ্বশ্ৰেষ্ঠ উপন্যাসিকৰ নাম উলিওৱা বা এখন তালিকা প্ৰস্তুত কৰোঁ, তেনেহ'লে নিঃসন্দেহে ৰজনীকান্ত বৰদলৈৰ নাম আগত থাকিব, হয়নে? গতিকে সেই বুৰঞ্জীৰ আধাৰত ৰচনা কৰাৰ উপন্যাসিকসকলৰ ভিতৰত ৰজনীকান্ত বৰদলৈক সৰ্বশ্ৰেষ্ঠ বুলি আমি ক'ব পাৰোঁ। আৰু তেওঁক এক কথাত কি বুলি কোৱা হয়, অসমীয়া সাহিত্যত উপন্যাস সম্ৰাট হিচাপে তেওঁ আখ্যা দিয়া হয়। এতিয়া চাবা, তেওঁলোক কি কি উপন্যাস ৰচনা কৰিছিলে, তোমালোকে অলপ পঢ়ি চাইছানে বাৰু? নামকেইটা শুনি ল'বা কি কি উপন্যাস ৰচনা কৰিছিলে। প্ৰথম তেওঁ উপন্যাসখন ৰচনা কৰিছিলে মিৰি জীয়ৰী, আৰু মিৰি জীয়ৰীৰ পিছত মনোমতি, ৰংগিলী, নিৰ্মল ভকত, ৰাধা ৰুক্মিণী ৰণ, দুন্দুৱা দ্ৰোহ
তাম্ৰেশ্বৰী মন্দিৰ, ৰহদৈলিগিৰি, খাম্বা থৈবি আদি। গতিকে এই উপন্যাসসমূহৰ জৰিয়তে ৰজনীকান্ত বৰদলৈয়ে অসমীয়া সাহিত্যৰ যিটো খুঁটি তাক একদম শক্তিশালী কৰি থৈ গৈছে। আৰু চাবা, তেওঁৰ প্ৰতিখন উপন্যাসতে দেশৰ প্ৰতি থকা ভালপোৱা, শ্ৰদ্ধা, ত্যাগৰ মনোভাৱ, এই সকলোবোৰ কথা প্ৰতিফলিত হোৱা দেখা গৈছে। আনকি তেওঁ প্ৰতিখন উপন্যাসৰ মাজেৰে নিজৰ ঠাইখনক ভালপোৱা, নিজৰ ঠাইখনৰ ৰীতি নীতি, কলা সংস্কৃতি আদি সকলোবোৰ দিশেই প্ৰতিফলন কৰিছে। আৰু তাৰ বিপৰীতে এই নিজৰ কলা সংস্কৃতি এইবোৰৰ উপৰিও আৰু এটা কথা তেওঁ উপন্যাসসমূহত দেখা গৈছে, সেইটো হৈছে সমাজ সংস্কাৰৰ যিখন ছবি। গতিকে সেই ছবিখনৰ কথাও তেওঁ দেখুৱাবলৈ পাহৰা নাই। গতিকে চোৱা, এই ৰজনীকান্ত বৰদলৈৰ উপন্যাসৰ এইবিলাক একো একোটা বৈশিষ্ট্য, হয়নে নহয়? সমাজ সংস্কাৰ ছবিখন তেওঁৰ উপন্যাসত দেখা গৈছে। সমাজ জীৱনৰ যিবিলাক আমাৰ অসমৰ সমাজখনৰ যি কলা কৌশল, ৰীতি নীতি, আচাৰ ব্যৱহাৰ, সংস্কৃতি, এইবোৰ দিশ দেখুৱাবলৈ চেষ্টা কৰিছে, সেইবোৰো হৈছে তেওঁৰ উপন্যাসৰ একো একোটা বৈশিষ্ট্য। আৰু কেনেধৰণৰ বৈশিষ্ট্য তেওঁৰ উপন্যাসবিলাকত দেখা গৈছে সেইবিলাকো আমি আলোচনা কৰিম। এতিয়া তোমালোকক আজি কেৱল মই সাধাৰণ এনেই এটা আভাস দিলোঁ যে ৰজনীকান্ত বৰদলৈনো কোন আছিলে, তেওঁ অসমীয়া সাহিত্যলৈ তেওঁৰ অৱদান কেনেকুৱা, গোটেইখিনি পঢ়িলে তোমালোকে আৰু আইডিয়া কৰিব পাৰিবা। তাতে আজি মই উপন্যাসকেইখনৰ নাম ক'লোঁ, উপন্যাসনো কি এনে দুটা শব্দত বুজালোঁ যিহেতু আজি আৰম্ভণি কৰিছোঁ। গতিকে আজি একেবাৰে উপন্যাসখনৰ ভিতৰলৈ সোমাই নাযাওঁ, আমি পিছৰ ক্লাছকেইটাত, পিছৰ পৰ্যায়ত আমি এই উপন্যাসখনৰ সন্দৰ্ভত যিমানখিনি পাৰোঁ তোমালোকক বুজাবলৈ চেষ্টা কৰিম। উপন্যাসখনৰ লগত, উপন্যাসখনৰ কাহিনীৰ লগত কি কি দিশ জড়িত হৈ আছে, চৰিত্ৰ, টেকনিক বা কৌশল, উপন্যাসখনৰ আংগিক, উপন্যাসখনত কেনেকুৱা ধৰণৰ ভাষা প্ৰকাশ হৈছে, উপন্যাসখনৰ সামাজিক দিশ, এই সকলোবিলাক দিশ যিমান পাৰোঁ তোমালোকক মই বুজাবলৈ চেষ্টা কৰিম, ঠিক আছে? আৰু তোমালোকে প্ৰতিটো খণ্ডই শুনিবলৈ চেষ্টা কৰিবা। তাৰ কাৰণে তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে তোমালোকৰ সুবিধা হয়, আৰু মই যিমান পাৰোঁ তোমালোকক এনেকৈ বুজাবলৈ চেষ্টা কৰি যাম, ঠিক আছে? আৰু তোমালোকে অলপ পঢ়ি পেলাই, উপন্যাসখন অলপ পঢ়ি পেলাই চাবা। তাৰপিছত কিবা যদি বুজি নোপোৱা থাকে মই পঢ়াই যোৱাবিলাকত, তোমালোকে মোক বিনা দ্বিধাই, একো সংকোচ নকৰাকৈ সুধিবা, তেতিয়া মোৰো তোমালোকক বুজাবলৈ সুবিধা হ'ব, ঠিক আছে? গতিকে আজিলৈ আৰম্ভণি কৰিয়ে সামৰিছোঁ, আমি পিছৰ পৰ্যায়বিলাকত এটা এটাকৈ আলোচনা কৰি যাম, ঠিক আছে? ধন্যবাদ।